ময়োতো গিৰিয়েক হয় নহয় ঘৈণীয়েকৰ কথা শুনা বুলি ক'লে লাজ লাগে না সেইকাৰ সেইকাৰণে মই এটা বুদ্ধি দিওঁ আমাৰ গিৰিয়েক বিলাকৰ ইগ' আছে নহয় গতিকে শুনিলেও শুনা যে নেদেখুৱাওক অলপ ঘূৰাই পকাই চলো আৰু হয়নে এতিয়া মোৰ কথাটো হ'ল যেতিয়া টকাটো আহিব তাৰ সাতদিন আগত মই কৈ দিম যে অমুক তাৰিখে খপতি বাইদেউৰ টকাটো সোমাব আপোনালোকে গিৰিয়েকসকলৰ লগত কাজিয়া নকৰিব আৰু হব আৰু সেই সাতদিন গিৰিয়েকক ঠাণ্ডা ভাত নোখোৱাব গৰম ভাত খুৱাব তেতিয়া আৰু গিৰিয়েকে পইচাটো খবৰ নলয় আৰু এতিয়া মই বেলেগ এটা কথা কম গিৰিয়েকৰ কিয় দিব নালাগে বা টকাটো আমি কিয় ভালকৈ ব্যৱহাৰ কৰিব লাগে দহজনী মহিলাই টকাটো এক লগ কৰিলে এক লাখ হব আমি সমিতি এখন চলাব পাৰো হয়নে ময়োতো গিৰিয়েক হয় নহয় ঘৈণীয়েকৰ কথা শুনা বুলি কলে লাজ লাগে না সেইকাৰ সেইকাৰণে মই এটা বুদ্ধি দিওঁ আমাৰ গিৰিয়েক বিলাকৰ ইগ' আছে নহয় গতিকে শুনিলেও শুনা যে নেদেখুৱাই চলো আৰু হয়নে এতিয়া মোৰ কথাটো হল যেতিয়া টকাটো আহিব তাৰ সাতদিন আগত মই কৈ দিম যে অমুক তাৰিখে লাখপতি বাইদেউৰ টকাটো সোমাব সাত দিন আগৰ পৰা আপোনালোকে গিৰিয়েকসকলৰ লগত কাজিয়া নকৰিব আৰু হব আৰু সেই সাতদিন ঘৰত আহিলে গিৰিয়েকক ঠাণ্ডা ভাত নোখোৱাব গৰম ভাত খুৱাব তেতিয়া গিৰিয়েকে পইচাটো খবৰ নলয় আৰু এতিয়া মই বেলেগ এটা কথা কম গিৰিয়েকৰ কিয় দিব নালাগে বা টকাটো আমি কিয় ভালকৈ ব্যৱহাৰ কৰিব লাগে দহজনী মহিলাই টকাটো এক লগ কৰিলে এক লাখ হব আমি সমিতি এখন চলাব পাৰো হয়নে